জিআৰজি ব্লগলৈ সকলোকে স্বাগতম জনাইছোঁ। আজি আমি আলোচনা কৰিবলৈ লৈছোঁ ভাৰতীয় ডাক সেৱা বিভাগত খালী হোৱা 12,828টা পদৰ সম্পৰ্কত। ইতিমধ্যে আপোনালোক সকলোৱে গম পাইছে যে ভাৰতীয় ডাক সেৱা বিভাগত যথেষ্ট সংখ্যক পদ খালী হৈছে আৰু সকলোতকৈ গুৰুত্বপূৰ্ণ আৰু সকলোৰে বাবে ভাল কথাটো হ'ল যে এই পদবিলাকৰ বাবে কোনো ধৰণৰ পৰীক্ষা অনুষ্ঠিত নহয়। পদসমূহ কি আৰু এই পদসমূহৰ সম্পৰ্কত আপোনালোকে নজনা কিছুমান কথা আজি ভিডিঅ'টোত আমি আলোচনা কৰিম। বিশেষকৈ এই 12,828টা পদৰ ভিতৰত অসমত কেইটা পদ আছে, অসমৰ চাৰ্কুল কেইটা হয় আৰু অসমত কেইটা পদ আছে, আমি সেই সম্পৰ্কে ভিডিঅ'টোত বিশেষভাৱে আলোচনা কৰিম। লগতে এই পদসমূহৰ বাবে যি দৰমহাৰ ছিষ্টেম, যিটো ছিষ্টেমত দৰমহা দিয়ে সেই সম্পৰ্কেও আমি আলোচনা কৰিম আৰু লগতে পদসমূহ পাবৰ বাবে আপোনালোকৰ যোগ্যতা কি লাগিব, বিশেষকৈ SSLCত কিমান পাৰ্চেণ্টেজ হ'লে আপোনালোকে এই পদসমূহ লাভ কৰিব পাৰে। যিহেতু প্ৰায়ে শুনা যায় যে এই ইণ্ডিয়া পোষ্টৰ যিবিলাক GDS পোষ্ট ওলায়, এই পোষ্টবোৰৰ বাবে SSLCত যথেষ্ট সংখ্যক মাৰ্কছ লাগে, মানে 90 এবভ হ'লে আপোনালোকে পোষ্টসমূহত এপইণ্টমেণ্টৰ সুবিধা লাভ কৰাৰ আশা থাকে। কিন্তু কেতিয়াবা এই 90তকৈ বহুত কম হ'লেও আপুনি এই পদটো পাব পাৰে। গতিকে আপুনি কেনেকৈ এই পদটো লাভ কৰিব সেই সম্পৰ্কেও আজি ভিডিঅ'টোত আমি আলোচনা কৰিম। ৰিক্ৰুটমেণ্ট অৰ্গেনাইজেশ্যন হ'ল ইণ্ডিয়া পোষ্ট আৰু নেম অফ পোষ্ট হ'ল গ্ৰামীণ ডাক সেৱক। নাম্বাৰ অফ ভেকেঞ্চিজ 12,828। কেটেগৰী হ'ল গভ জব 2023। এপ্লাই অনলাইন ষ্টাৰ্টিং ডেট হ'ল 22 মে 2023 আৰু লাষ্ট ডেট হ'ল 11 জুন 2023। এজ লিমিট চাওক, মিনিমাম এজ 18 ইয়াৰ্ছ আৰু মেক্সিমাম এজ হ'ল 40 ইয়াৰ্ছ। এজ ৰিলেক্সেশ্যন থাকিব, সেই সম্পৰ্কে আমি পৰৱৰ্তী পৰ্যায়ত আলোচনা কৰি আছোঁ। এপ্লিকেশ্যন ফিজ আপোনালোকে চাওক, জেনেৰেল কেণ্ডিডেটৰ বাবে অনলি 100 আৰু ফিমেল কেণ্ডিডেট SC ST PWDৰ বাবে কোনো ধৰণৰ ফিজ নাই। এইখন হ'ল অফিচিয়েল নটিফিকেশ্যন। এই নটিফিকেশ্যনত সবিশেষ তথ্যখিনি আছে, আপোনালোকে ডেছক্ৰিপশ্যন বক্সৰ লিংকৰ পৰা নটিফিকেশ্যনখন চাই ল'ব পাৰিব। এই পদসমূহৰ এমালমেণ্ট আপোনালোকে চাওক, মানে দৰমহা কেনেকুৱা হ'ব। এতিয়া চাওক, ইয়াত দৰমহাটো দিয়া হ'ব টাইম ৰিলেটেড কণ্টিনিউটি এলাউৱেঞ্চেছ, অৰ্থাৎ সময় অনুসৰি ইয়াত দৰমহা দিয়া হয়। সাধাৰণতে কি হয়, এইবিলাক গভৰ্ণমেণ্টৰ চাকৰি হয় যে যেতিয়া আপোনালোকে প্ৰথমতে দেখিব যে দৰমহা যথেষ্ট কম লাগে আৰু যিহেতু মেট্ৰিক পাছ হ'লে এই পদৰ বাবে আপুনি আবেদন কৰিব পাৰে, কিন্তু ইয়াতো যথেষ্ট দৰমহা দিয়ে। যিহেতু এই দৰমহাটো আপোনাৰ কিমান টাইম আপুনি কাম কৰিছে তাৰ ওপৰত নিৰ্ভৰ কৰে, সেইকাৰণে ইয়াক টাইম ৰিলেটেড কণ্টিনিউটি এলাউৱেঞ্চেছ বুলি কোৱা হয়। কেটেগৰী যিহেতু ইয়াত দুটা হয়, BPM আৰু ABPM। এতিয়া BPMৰ TRCA স্লেবটো হ'ল 2000 to 29,380। এতিয়া যদি আপুনি 4 ঘণ্টা কাম কৰে তেতিয়া আপোনাৰ BPM সকলে দৰমহা পাব 12,000কৈ আৰু এলাউৱেঞ্চেছ লগত প্লাছ হৈ থাকিব। তাৰ লগতে যদি আপুনি 4 ঘণ্টাতকৈ ওপৰত বেছি কাম কৰি গৈ থাকে, 5 ঘণ্টা কৰে, 6 ঘণ্টা কৰে, 7 ঘণ্টা কৰে, তেতিয়া আপোনাৰ TRCAৰ স্লেবটো বাঢ়ি গৈ থাকিব, লগতে এলাউৱেঞ্চেছ বা অন্যান্য সা সুবিধাও বাঢ়ি থাকিব। ঠিক তেনেকৈ ABPMৰ ক্ষেত্ৰতো একেই, আপোনাৰ ষ্টাৰ্টিং যিটো চেলাৰী হ'ব সেইটো 10,000 হ'ব, লগত বাকী এলাউৱেঞ্চেছখিনি থাকিব। সেই 10,000টো কিন্তু 4 ঘণ্টা কাম কৰিলে আপুনি পাব। তাতকৈ যদি বেছি কাম কৰে তেতিয়াহ'লে আপোনাৰ TRCA স্লেবটো বাঢ়ি গৈ থাকিব। ব্ৰাঞ্চ পোষ্টমাষ্টাৰৰ যিখিনি কাম, সেই কামখিনি কি আপোনালোকে নটিফিকেশ্যনখনত ভালকৈ চাব। এজ লিমিট যিহেতু ইতিমধ্যে কোৱা হৈছে 80 পৰা 40 ইয়াৰ্ছ। এতিয়া আপোনালোকে চাওক, SC ST কেণ্ডিডেটে 5 বছৰ ৰিলেক্সেশ্যন পাব, OBCয়ে পাব 3 বছৰ আৰু EWSৰ বাবে ৰিলেক্সেশ্যন নাই এজৰ ক্ষেত্ৰত। পাৰ্চনছ উইথ ডিজেবিলিটি PWDৰ বাবে 10 ইয়াৰ্ছ আৰু PWD যদি আপুনি OBCৰ হয় 13 ইয়াৰ্ছ। PWD প্লাছ SC ST যদি হয় 15 ইয়াৰ্ছ আপুনি পাব, অৰ্থাৎ আপোনাৰ বয়স 55 হ'লেও আপুনি এই পদৰ বাবে আবেদন কৰিব পাৰে। এডুকেশ্যনেল কোৱালিফিকেশ্যনৰ ক্ষেত্ৰত ইয়াত কেইটামান বিশেষ কথা উল্লেখ আছে চাওক, যিহেতু আপুনি SSLC পাছ হ'বই লাগিব, লগতে লোকেল লেংগুৱেজৰ ওপৰত আপোনাৰ জ্ঞান থাকিব লাগিব। নেক্সট আদাৰ কোৱালিফিকেশ্যনত আপোনালোকে চাওক, নলেজ অফ কম্পিউটাৰ নলেজ লাগিব, নলেজ অফ চাইক্লিং মানে চাইকেল চলোৱাৰ নলেজ লাগিব আৰু এডুকুৱেট মিনছ অফ লিভলিহুড। গুৰুত্বপূৰ্ণ কথাটো হ'ল যে 12,828টা পদ খালী হৈছে ভাৰতীয় ডাক সেৱা বিভাগত, কিন্তু আমাৰ অসমত কেইটা পদ আছে সেইটো চাওক। যিহেতু 12,000 বুলি কোৱাৰ লগে লগে আমাৰ মনবোৰ সাধাৰণতে ভাল লাগি যায়, কিন্তু অসমত আচলতে বহুত বেছি পদ নাই। অসমত লেংগুৱেজ ৱাইজ ইয়াত 3টা ভাগত ভাগ কৰা হৈছে। এতিয়া আছামিজ লেংগুৱেজৰ আছে 73 আনৰিজাৰ্ভৰ বাবে, OBCৰ বাবে 26, SCৰ বাবে 8 আৰু STৰ বাবে 23, EWSৰ বাবে 7
PWDBৰ বাবে 1 আৰু PWDCৰ নাই, PWDDEৰ নাই। টোটেল আছে 138, অৰ্থাৎ আছামিজ লেংগুৱেজৰ বাবে আছে ইয়াত 138টা পদ টোটেল। নেক্সট আহিলে অসমৰে বেংগলী বা বাংলা কোৱাসকলৰ বাবে আছে ইয়াত বেংগলী বা বাংলা যিসকলৰ মাতৃভাষা তেওঁলোকৰ বাবে আছে ইয়াত পদ টোটেল 6টা। আৰু নেক্সট আহিলে বড়ো ভাষীসকলৰ বাবে ইয়াত পদ আছে 7টা। মানে অল টোটেল অসমত পদ খালী হৈ আছে 151টা পদ। গতিকে এই 151টা পদৰ বাবে আপোনালোকে আবেদন কৰিব লাগিব, যিহেতু ইয়াত যথেষ্ট সংখ্যক কম্পিটিশ্যন হয়। যদিও পৰীক্ষা নহয়, মাৰ্কছ লৈ পেলাই কিন্তু যথেষ্ট সংখ্যক কম্পিটিশ্যন হয়। কম্পিটিশ্যনটো যিহেতু চাৰ্কুল ৱাইজ হ'ব মাৰ্কছ বেচিছত, গতিকে আপোনাৰ যদি HSLCত মাৰ্কছ ভাল হয় তেতিয়াহ'লে পদসমূহ লাভ কৰিব অতি সহজতে। কিন্তু ইয়াতে যিহেতু যোৱাবাৰ 94-95% কাট অফ হৈছে, গতিকে বিভিন্ন ডিষ্ট্ৰিক্টত কিছুমানতো 99% হৈছে, জেনেৰেলৰ 100%ই হৈছে। গতিকে এনে ক্ষেত্ৰত এই পদসমূহ লাভ কৰাটো ইমান সহজ নহয়। কিন্তু আপোনাৰ চাৰ্কুলত যদি পাৰ্চেণ্টেজৰ কাট অফ মাৰ্কটো কম হয় তেতিয়া আপোনাৰো পোৱাৰ সম্ভাৱনা থাকিব পাৰে। আজি ভিডিঅ'টোত আমি আপোনালোকৰ বাবে এইখিনি বিতংভাৱে আলোচনা কৰিছোঁ। যদি আপোনালোক উপকৃত হৈছে কমেণ্ট কৰি জনাব। ধন্যবাদ।